এধানি সহায় বিচাৰি এগৰাকী মহিলা, চকুত তেওঁৰ চকুপানী, নিজৰ দুখৰ কথা ক'বলৈ গৈ বাৰে বাৰে থকাথকি হৈ পৰিছে মাত। পত্নীৰ চকুত চকুপানী দেখি উচুপি উঠিছে স্বামীও। সমস্যাৰে ভাৰাক্ৰান্ত আমগুৰিৰ এটা পৰিয়াল, দুগৰাকী কন্যাৰে সৈতে সুখৰ সংসাৰ চলাই থকা দম্পতীহালৰ জীৱনলৈ ছমাহ পূৰ্বে নামি আহিল অমানিশা। এটা পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছিল পৰিয়ালটোৰ মুৰব্বী ধনদত্ত। আহত ব্যক্তিগৰাকীৰ পত্নীয়ে গুৱাহাটীলৈ নি চিকিৎসা কৰে স্বামীৰ, কিন্তু চিকিৎসাৰ বিনিময়ত পৰিয়ালটোৱে হেৰুৱালে সৰ্বস্ব। বিক্ৰী কৰিব লগা হ'ল সোণৰ আ অলংকাৰ, ফ্ৰিজ, টিভি। স্থানীয় বিধায়কৰ ওচৰত সহায় বিচাৰি যাওঁতে সহায় পালে মাত্ৰ 5,000 টকা। ভৰিত গুৰুতৰ জখম লৈ বিচনাত পৰি থকা ব্যক্তিজনৰ এতিয়াও বাকী আছে মগজুৰ এটা অস্ত্ৰোপচাৰ, কিন্তু অস্ত্ৰোপচাৰৰ বাবে পৰিয়ালটোৰ হাতত নাই ধন। ছোৱালী প্ৰাইভেট স্কুলত পঢ়াইছিলোঁ, লৈ আহিলোঁ এতিয়া। সৰুজনী স্কুলত দিব লাগিছিলে, দিবও পৰা নাই বাৰু। স্থানীয় বিধায়ক যিজন আছিলে তেখেতৰ ওচৰলৈ গৈছিলোঁ। বিধায়কজনে মানে আমাক 5,000-5,000 দিলে, দি ক'লে তেওঁ কোন দিপু মানে চিনি নাপায় জানো গলা। তাৰপৰা থাকিলে আৰু এতিয়া তেনেকৈ যোৰহাটত এবাৰ চেকআপত নিলোঁ। নিয়াৰ পিছত মই ঘৰৰ ফ্ৰিজ চিজ এইবোৰ বিকি মেলি নিছোঁ আৰু, এতিয়া তেনেকৈ চলি আছোঁ। এতিয়া মোক হেল্পৰ প্ৰয়োজন, পইচা বহুত প্ৰয়োজন হৈ আছে। আৰু হায়াতত মই 1,50,000 টকা বেলেঞ্চত মানে লৈ আহিলোঁ, 3 মাহৰ পিছত দিয়াকৈ কথা আছিলে, সেইটোও দিব পৰা নাই। সেইকাৰণে ডক্টৰলৈ নিবও পৰা নাই, ব্ৰেইনৰ এইটো অপাৰেশ্যন কৰিবলৈ আছে নেক্সট উঠি এটা। দুৰ্ভগীয়া পৰিয়ালটোক এতিয়া লাগে আপোনালোকৰ সহায়। আপোনাৰ সহায়ে হাঁহি বিৰিঙাব পাৰে পৰিয়ালটোৰ মুখত। সদাশয় ব্যক্তিয়ে স্ক্ৰীণত উল্লেখ কৰা একাউণ্ট নম্বৰ যোগে পঠাব পাৰে সাহায্য ৰাখি। আমগুৰিৰ পৰা মনোৰঞ্জন হাজৰিকা, নিউজ 24, নৰ্থ ইষ্ট।